নমস্কাৰ, মোৰ নাম অংকুৰ মজুমদাৰ, মোৰ গুৱাহাটীত ঘৰ, মই গুৱাহাটীত থাকোঁ, মই এজন টেক্সি চালক হয়, মই ইন'ভা চলাওঁ। আজি মোৰ ভিডিঅ'টো বনোৱাৰ এইটোৱে কাৰণ হ'ল যে নৱেম্বৰৰ 25 তাৰিখে নিশা 6:45 মই এটা টুৰিষ্ট স্পটৰ পৰা মই হোটেল অভিমুখী আহি থাকোঁতে এটা ATMত ৰখিছিলোঁ, যোনটো ATM নেকি এটা পেট্ৰল ডিপুত আছিলে। তাতে মই ৰখিছিলোঁ আৰু মোৰ গাড়ীৰ সন্মুখত, মই য'ত ৰখিছিলোঁ মোৰ গাড়ীৰ সন্মুখত 10 ল'ৰা মদ খাই আছিলে, তেওঁলোক সুৰাপান কৰি আছিলে। তেনেতে মই গাড়ীৰ পৰা যেতিয়া ওলাই আহিছিলোঁ, মোক তাৰে 3 যুৱকে মোক মাতি লৈ আহিছিলে আৰু ছাইডত মাতি লৈ আহি তেওঁলোকে কৈছিলে যে আমি ডনেশ্যন উঠাই আছোঁ, আমাক পইচা লাগে। তেওঁলোকে পইচা বিচাৰিছিল মোৰ পৰা আৰু মই তেওঁলোকক পইচা দিয়াত অমান্তি হৈছিলোঁ আৰু তাৰে পৰা মই গুচি আহিছিলোঁ। প্ৰায় 2 কিলোমিটাৰ অহাৰ পিছত তেওঁলোকে মোক পিছা কৰিছিলে হিউণ্ডাই এক্সেন এখন টেক্সি গাড়ীৰে। তেওঁলোকে মোক পিছা কৰি কিনে মোৰ গাড়ীৰ সন্মুখত তেওঁলোকৰ গাড়ীখন পথলীয়াকৈ ৰাখিছিলে আৰু কোনো সোধপোছ নোহোৱাকৈ মোক মাৰধৰ কৰিছিলে। তেওঁলোকে 3 যুৱকে কোনো সোধপোছ নোহোৱাকৈ মোৰ লগত মাৰধৰ কৰিছিলে, পইচা বিচাৰি কিনে মোৰ কাপোৰ ফালি দিছিলে আৰু লগত মোৰ টুৰিষ্ট আছিলে, পৰ্যটক আছিলে, গেষ্ট আছিলে মোৰ লগত। মোৰ লগত 3 ছোৱালী আছিলে, এজন ল'ৰা আছিলে। তাৰে ল'ৰাজনে মোক যেতিয়া নেকি বচাবলৈ আহিছিলে, ল'ৰাজনক ভয় ভাবুকি দিছিলে, আপুনি বচাব নাহিব, যদিহে নেকি বচাবহে আপোনাকো মাৰা হ'ব। মই নিজক প্ৰাণ ৰক্ষা কৰিবৰ কাৰণে ওচৰতে লাভানা নামৰ এখন হোটেল আছিলে য'ত নেকি মই গৈ নিজৰ প্ৰাণ ৰক্ষা কৰিছিলোঁ আৰু তাৰে যুৱক এজনে ওচৰতে থকা এখন গ্ৰিলৰ দোকানৰ পৰা লোহা লৈ কেনে তেওঁ মোক প্ৰাণে মৰাৰ প্ৰচেষ্টা চলাইছিলে, মোক প্ৰাণে মৰাৰ কাৰণে প্ৰচেষ্টা চলাইছিলে। মই ভাগ্যে বাচি মই লাভানা হোটেলত আহি মই নিজৰ প্ৰাণ ৰক্ষা কৰিছোঁ। মই এইটোৱে ক'ব বিচাৰোঁ যে আমাৰ টেক্সি চালক পৰ্যটক যেতিয়া আমি লৈ আহোঁ তেতিয়া নেকি আমাক যদি এনেকুৱাকৈ কৰে, আমাৰে যদি সুৰক্ষা নাই তেনেহ'লে আমাৰ পৰ্যটকৰ ক'ত সুৰক্ষা থাকিব, কোনে সুৰক্ষা দিব? মই এটাই ৰিকুৱেষ্ট কৰোঁ অসম চৰকাৰক যেন আমাক টেক্সি চালকসকলক আৰু পৰ্যটকৰ সুৰক্ষাৰ বাবে ইয়াক কিবা এটা ব্যৱস্থা দিব লাগে আৰু মোৰ লগতে যোনটো এইটো হৈছে পইচা বিচাৰি কাপোৰ ফালি মাৰ ধৰ যেন বেলেগৰ লগত নহয়, মই তাৰ কাৰণে মই ৰিকুৱেষ্ট কৰিছোঁ অসম চৰকাৰক যেন ইয়াৰ ব্যৱস্থা কিবা আপোনালোকে যেন লয়, ইয়াকে ক'ব বিচাৰোঁ। আৰু আমি এনেকৈ সদায় বেলেগ বেলেগ এখন ষ্টেটত গৈ থাকোঁ, সদায় আমাক এনেকৈ বেলেগ ষ্টেটত সদায় টৰ্চাৰ কৰে, হা, যেন এনেকুৱাকৈ নহয়, আমাৰ পৰ্যটক যেন সুৰক্ষা থাকিলেহে আমি সুৰক্ষা থাকিম, আমি সুৰক্ষা থাকিলেহে পৰ্যটকক সুৰক্ষা দিব পাৰিম। যদিহে নেকি আমি চালকে যদি এনেকুৱাকৈ ৰাস্তাত ধৰি মাৰ খাব লগা হয় তেনেহ'লে পৰ্যটকৰ ক'ত সুৰক্ষা থাকিব? মোক নেকি যেতিয়া মাৰি আছিলে 3 যুৱকে, ওচৰতে থকা 25-30 গাঁৱৰ লোকেল মানুহ আছিলে, তেওঁলোক চাই আছিলে, কোনো ধৰণে মোক বচাবলৈ অহা নাছিলে লোকেল মানুহে, তেনেহ'লে আমাৰে যদি সুৰক্ষা নাই তেনেহ'লে আমাৰ পৰ্যটকৰ ক'ত সুৰক্ষা থাকিব? তাকে বিচাৰি মই এইটোকে মই ৰিকুৱেষ্ট কৰিছোঁ অসম চৰকাৰক যে আমাক ন্যায় লাগে, আমাক সুৰক্ষা লাগে। থেংক ইউ, ধন্যবাদ।